বন্ধুসকল আজি আমি হৈ দি সেন্টেন্স বনাবলৈ শিকিম আপোনালোকে ভিডিওটো শেষলৈকে চাই থাকক কোন আহিছে হু কেম কোনে বাতিল কৰিছে that means কোনে বাতিল কৰিছে হু canceled কোনে অনুপস্থিত আছিল who is absent কোনে এটো ভাঙিছে who broke this তেওঁ কোন who is he next কোন who is next তুমি কোন who are you কোনে খাইছিল who ate কোনে যাব who will go এইটো কোনে কৰিছিল who did it এইটো কোনে হেৰুৱাইছিল who lost it কোনে জানে who knows কোনে কৰিছিল who did কোনে খাব who will eat তো বন্ধুসকল এই ধৰণেৰে আমি দুটা তিনিটা ওয়ার্ড লগাই কিনে আমি সৰু সেন্টেন্স বিলাক নিজে প্ৰেক্টিস কৰিব পাৰো আৰু জাস্ট হোৰ পিছত আমি ভাৰ্বটো লিখি দি সেন্টেন্স বনাব পাৰো এইদৰে আমি সৰু সেন্টেন্স বিলাক প্ৰেক্টিস কৰিলে ইংৰাজীটো অতি সহজতে শিকিব পাৰিম যদি ভিডিওটো ভাল লাগে লাইক এটা কৰি দিয়ক আৰু যিমান পাৰে শেয়াৰ কৰি দিয়ক